ক'ত আছে এই 11টা ৰাজনীতি দল? কংগ্ৰেছৰ কেইখনমান মুখ দেখিছোঁ, তাতেই আপোনালোকে কংগ্ৰেছৰ অৱস্থা কি জানে। কংগ্ৰেছৰ লগত মই দেখিছোঁ কালি অজিত ভূঞা, কি ক'ত কিয় বিখ্যাত, আগতে সন্মানীয় সাংবাদিক আছিল, আমি ৰেচপেক্ট কৰোঁ ব্যক্তিগতভাৱে, কিন্তু অজিত ভূঞাৰ কেইজন বিধায়ক আছে, অজিত ভূঞাৰ কাৰনামা কি, যিজন সাংসদৰ নিজৰ পুঁজিৰ সৎ ব্যৱহাৰ নহয় আজি চাৰিজন কে চি এছ বিষয়া জেলত যাবলগীয়া হৈছে, আকৌ সেই বিৰোধীৰ লগত ঐক্যমঞ্চ কংগ্ৰেছৰ এ জে পি লুৰিণজ্যোতি গগৈ কিয় জন্ম হৈছিল এইটো দল? জাতীয় পৰিষদ ক'ত গ'ল? জাতীয় সত্তা 855জনৰ শ্বহীদৰ নেতৃত্ব দিয়া সেই লুৰিণজ্যোতি গগৈ, সেই 855জন মাৰা যাক মৃত্যুদণ্ড মাৰিছিল গুলিয়াই, তেওঁলোকৰ লগত আজি সহমত। এই নেকি ইমান তললৈ যদি ৰাজনীতিৰ কাৰণে যায়, তেখেতসকলক মই ৱেলকাম কৰিছোঁ। অনাগত দিনত একেবাৰে ধৰাশয় হৈ যাব, এনেওতো এজনো বিধায়ক নাইয়ে। অহা নিৰ্বাচনত তেওঁলোকে যদি ভাবিছে যে কংগ্ৰেছে এইবিলাকৰ লগত বিৰোধী হৈ ঐক্যমঞ্চ গঠন কৰে, আমি তেখেতসকলৰ প্ৰতি শুভেচ্ছা থাকিল। আৰু এই শুভেচ্ছা অকল টিভি পেপাৰৰ নিউজৰ কাৰণে হ'ব, তাৰ বাবে বেলেগ একো নাই। মই ভূপেন বৰাৰ কথাটো নকওঁৱে, কংগ্ৰেছ দলটোতো এনেই শেষ হৈ গৈছে। এই হ'ল বিৰোধী ঐক্যৰ বিশ্লেষণ। আকৌ তাতকৈ আকৌ ডাঙৰ কথা, ইউ ডি এফ দ্বিতীয় বিৰোধী দল, আকৌ ইউ ডি এফক তেওঁলোকে বেলেগকৈ ৰাখিছে। ক'ত আছে মানুহ? 18জন বিধায়ক দেখোন ইউ ডি এফৰে আছে, 18-19জন বিধায়ক। এইটোতো গণিত মই বুজি নাপাওঁ, এইটো কি গণিত তেওঁলোকে কৰিছে? ভগৱানে তেওঁলোকক মংগল কৰক, এনেকৈ তেওঁলোকে টিভিৰ পৰ্দাত বিৰোধী হৈ থাকক। তেওঁলোকৰ লগত ৰাইজ নাই, আমাৰ মুখ্যমন্ত্ৰীৰ নেতৃত্বত আমাৰ লগত অসমৰ গঞা ৰাইজ আছে। এতিয়া গোটেই সিদ্ধান্ততো অসমৰ ৰাইজে ল'ব, আমি সকলোৱে বাট চাই আছোঁ। ভূপেন বৰাই কৈছে ঠিকে আছে, খুব ভাল কথা। গোটেই ইণ্ডিয়াতে ডাবল ডিজিটত কংগ্ৰেছ ৰৈ গ'ল। আজি যদি তেওঁলোকে কয় 14খন আসন তেওঁলোকৰ কম হৈছে, ভগৱানে তেওঁলোক মংগল কৰক, মই সেইটোৱে কৈছোঁ আৰু।